नमस्कार न्यूज इनसाइड आसाम दर्शकसकलक मैं ইফতিকাৰে স্বাগতম জনাইছো আৰু আজি মই লৈছো কেইটামান অতি গুৰুত্বপূৰ্ণ খবৰ গতিকে অলপ স্কিপ নকৰি ভিডিওটো শেষলৈকে চাই যাব গতিকে আৰু বেছি সময় পলম নকৰি আহক আমি ভিডিওটো আৰম্ভ কৰোঁ মাইক্ৰো ফাইনেন্সৰ হৈতে অসম চৰকাৰৰ বুজাবুজিৰ স্বাক্ষৰ কোন কোন মহিলাৰ ঋণ হ'ব মাফ চাওক ডিজিটেল ডেস্ক অসম চৰকাৰ আৰু মাইক্ৰো ফাইনেন্সৰ বিভিন্ন প্ৰতিষ্ঠানৰ লগত যোৱা মঙলবাৰে এক বুজাবুজি চুক্তি স্বাক্ষৰিত হয় অসম ঋণ সম্পাদন কৰা মুঠ 38টা মাইক্ৰো ফাইনেন্সৰ প্ৰতিষ্ঠান আৰু বেংকে অসম চৰকাৰৰ সৈতে এটা বুজাবুজি চুক্তিত স্বাক্ষৰ কৰিছে জানিব পৰা মতে 2023 চনৰ 31 মাৰ্চ পৰ্যন্ত এই বুজাবুজি স্বাক্ষৰ কাৰ্যকৰী হৈ থাকিব অসম প্ৰশাসনিক পদাধিকাৰী প্ৰশিক্ষণ মহাবিদ্যালয়ত এই 38টা প্ৰতিষ্ঠানৰ লগত বুজাবুজি স্বাক্ষৰ সম্পাদিত হোৱাৰ পাছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সোনকালে মহিলাৰ ঋণ মাফ হ'ব সেই বিষয়ে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰা অনুসৰি যিসকল মহিলাই 3 লাখতকৈ অধিক প্ৰতিষ্ঠানৰ ঋণ লোৱা নাই অথবা ঋণৰ পৰিমাণ 1.25 লাখতকৈ বেছি নহয় তেওঁলোকে সকাহ লাভ কৰিব এই মুহূৰ্তত আমাৰ হাতত এটা ডাঙৰ খবৰ আহি পৰিছে 31 আগষ্টত 24 ঘণ্টীয়া চকা বন্ধ ডিমা হাছাও কাণ্ডৰ প্ৰতিবাদ 31 আগষ্টত 24 ঘণ্টীয়া চকা বন্ধ কাৰ্যসূচী ঘোষণা সদৌ অসম মটৰ শ্ৰমিক সন্থাই ঘোষণা কৰিছে চকা বন্ধৰ গতিকে দৰ্শকসকল যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব